নমস্কাৰ আপোনালোকে চাই আছে টাইম এইট। পশ্চিমবংগৰ পাছতে ক্ৰমাৎ হাই ভল্টেজ নিৰ্বাচনী প্ৰচাৰ এতিয়া তুংগত ৰাজ্যত, আৰু এই মুহূৰ্তত টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ দিব ওলাইছোঁ এই বিশেষ খবৰ। অসমত হাই ভল্টেজ নিৰ্বাচনী প্ৰচাৰ, এফালে মোদীৰ বিশাল নিৰ্বাচনী প্ৰচাৰ সভা, আনফালে খুমটাইত নিৰ্বাচনী ৰণদংকা বজাব প্ৰিয়ংকা গান্ধীয়ে। ইজনৰ পিছত সিজন হাই প্ৰফাইল নেতা এতিয়া অসমলৈ, বিস্মিতা গগৈৰ হৈ খুমটাইত প্ৰচাৰ চলাব প্ৰিয়ংকা গান্ধীয়ে, মোদীয়ে সম্বোধন কৰিব বিশাল জনসভা। পুনৰ জনাইছো টাইম এইটৰ প্ৰতিগৰাকী দৰ্শকলৈ এই মুহূৰ্তৰ বিশেষ খবৰ। অসমত হাই ভল্টেজ নিৰ্বাচনী প্ৰচাৰ, এফালে মোদীৰ বিশাল নিৰ্বাচনী প্ৰচাৰ সভা, আনফালে খুমটাইত নিৰ্বাচনী ৰণদংকা বজাব প্ৰিয়ংকা গান্ধীয়ে। আৰু দেখা গৈছে ইজনৰ পিছত সিজন হাই প্ৰফাইল নেতা এতিয়া অসমলৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিছে, আৰু বিস্মিতা গগৈৰ হৈ খুমটাইত প্ৰচাৰ চলাব প্ৰিয়ংকা গান্ধীয়ে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঢকুৱাখানাত সম্বোধন কৰিব বিশাল জনসভা। আৰু বিগত কিছুদিন ধৰি নিৰ্বাচনৰ প্ৰচাৰ, যি সেই নিৰ্বাচনী প্ৰচাৰ তুংগত হৈছে, আৰু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো কেইটামান দিন বাকী, আৰু তাৰে মাজতে এতিয়া ৰাজ্যত হাই ভল্টেজ নেতাৰ গিজ গিজনি, আৰু ইজনৰ পিছত সিজন হাই ভল্টেজ নেতা এতিয়া অসমলৈ আহিছে নিৰ্বাচনী প্ৰচাৰৰ বাবে। আৰু মোদীয়ে বোকাখাটত সম্বোধন কৰিব বিশাল জনসভা, অসমত হাই ভল্টেজ নিৰ্বাচনী প্ৰচাৰ, আৰু তৎপৰ হৈ পৰিছে প্ৰায় প্ৰতিটো ৰাজনৈতিক দল। আৰু আনফালে খুমটাইত নিৰ্বাচনী ৰণদংকা বজাব প্ৰিয়ংকা গান্ধীয়ে, যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাথো আৰু কেইটামান দিন বাকী, তাৰে মাজতেই দেখা গৈছে নিৰ্বাচনী যি তৎপৰতা, সেই প্ৰচাৰ এতিয়া তুংগত হৈছে। আৰু মোদীয়ে বোকাখাটত সম্বোধন কৰিব বিশাল জনসভা। এফালে মোদীৰ বিশাল নিৰ্বাচনী প্ৰচাৰ সভা, আৰু আনফালে খুমটাইত নিৰ্বাচনী ৰণদংকা বজাব প্ৰিয়ংকা গান্ধীয়ে। দেখা গৈছে ইজনৰ পিছত সিজন হাই প্ৰফাইল নেতা এতিয়া অসমলৈ, আৰু বিস্মিতা গগৈৰ হৈ খুমটাইত প্ৰচাৰ চলাব প্ৰিয়ংকা গান্ধীয়ে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বোকাখাটত সম্বোধন কৰিব বিশাল জনসভা।